গুহাটী টাউনত জোখতকৈ বেছি কনষ্ট্ৰাকশ্যন চলিছে আৰু আনৰেছপনচিবল মানুহকেইটাৰ ওপৰত এই দায়িত্ববিলাক সঞ্জি দিছে। এই ৰেছপনচিবল কিছুমান বস্তু থাকে, ইমান গাড়ী অহা যোৱা কৰে। হেল্ল' বন্ধুৰা, গুৱাহাটী মাছ মাজে পৰা আপোনালোকৰ মৰমত দীপক। মই আজি কি ক'বলৈ গৈ আছোঁ, গুৱাহাটীৰ যিটো আপোনাৰ ঘটনা হৈ আছে, আপোনাৰ স্কুলৰ যিটো, সেইটো ইয়াৰ কাৰণ কি হ'ব পাৰে বুলি আপোনালোকে ভাবে। আপোনালোকে জানেই গুৱাহাটীত কিমান কনষ্ট্ৰাকশ্যন চলি আছে, জধে মধে ৰাস্তাবিলাকত কি অসুবিধা। গণেশগুৰিৰ ওচৰত যিটো ঘটনা হৈছে আপোনালোকৰ স্কুল বাছৰ লগত, আপোনাৰ ছোৱালী এজনী এক্সিডেণ্ট হৈছিলে যে, আপোনাৰ লিটিল ফ্লাৱাৰ স্কুলৰ হাতীগাঁৱৰ ছাত্ৰীজনী, তাতো এই একেই তাৰ কাৰণে হৈছে, কনষ্ট্ৰাকশ্যনৰ ফলতে হৈছে। য'ত গাঁত খান্দি থৈছিল তাত কোনো বেৰিকেড চেৰিকেড দিয়া নাই। ঘটনাটো হৈ যোৱাৰ পাছত কিন্তু গাঁতবিলাক এতিয়া ফিল আপ কৰি দিলে চব, এইবিলাক হোৱাৰ পাছত যে এইবিলাক ফিল আপ কৰি নে কি লাভ আছে? ঘটনাটো অলৰেডি হৈ ছেটেপে হ'ল, মানুহ এজন প্ৰাণ গ'লেই। তাৰ আগতে যদি ৰেছপনচিবিলিটি হিচাপে লৈ কিনে এইবিলাক কাম কৰে, তেতিয়াহ'লে চাগে এইবিলাক ঘটনা নহ'বই নাপালে হয়। এইটো এটা নমুনা চাওক, ৰাস্তাৰ মাজমজিয়াত কি কৰি থৈছে, একেবাৰে কামটো খতম হ'ল, কামটো কমপ্লিট হোৱাৰ পাছত সিহঁতে কেনেকুৱা একদম ৰাস্তাৰ মাজত অৱস্থা নাথাকে, কি কৰি থৈছে চা, একদম ওখ একদম উঠাই থৈছে, এতিয়া গাড়ী যাব পৰা অৱস্থা আছে নেকি আপোনালোকে নিজে চাওক। তাৰ লগতে চাওক এতিয়া যিকেইটা ইটা এইটো ব্লক নে কি কৰি এইবিলাক উঠাই থৈছে, তাৰপিছত উঠাই থোৱাৰ পাছত এইবিলাক কোনে বনাব? এইটো বনাবলৈতো কোনো নায়েই চাগে, কিন্তু এনেকৈ উঠাই থৈ গ'ল চব পানী চানী ভৰ্তি, এই ৰাস্তাটো এতিয়া বৰষুণৰ দিনত চব নষ্ট হৈ যাব। প্ৰথমতে এইটো ৰাস্তাটো কিমান ভাল আছিল, বৰ্তমান এতিয়া এইবিলাক কৰি দিয়াৰ পাছত পানী জমা হৈ এনেই গোটেই ৰাস্তাই বৰবাদ হৈ যাব, এইবিলাক কি হ'ব তাৰমানে? লগে লগে যদি ৰেছপনচিবিলিটি লৈ কিনে এইবিলাক ৰাস্তা লগে লগে যদি কাম কমপ্লিট হোৱাৰ পাছতে ৰাস্তাটোকো যদি ভাল কৰি দিয়ে, সমান কৰি দিয়ে, তেতিয়া কি হ'ব? তেতিয়াতো ভালে হৈ আছিলে, এইবিলাকতো ৰাইজৰো কোনো প্ৰব্লেম নহ'লে হয়, অহা যোৱা মানুহৰো কোনো প্ৰব্লেম নহ'লে, চাওক পানী কেনেকৈ জমা হৈ থাকে, এইটো ৰাস্তাটো এনেই বৰবাদ হৈ গ'ল এতিয়া, তাৰ কাৰণে আপোনাৰ এই এক্সিডেণ্টটো হ'বলৈ পাইছে। CCTV কেমেৰা ফুটেজটো আপোনালোকে লক্ষ্য কৰিছে চাগে, ড্ৰাইভাৰৰ কোনো আপোনাৰ তাত ভুল নাই, ছোৱালীজনী পটককৈ আহিছে, আহি তাই এই গাঁতৰ ওচৰত আহি কিনে CCTV কেমেৰাত আপোনালোকে লক্ষ্য কৰিছে, তাৰপিছত তাৰ চাকাত পিছৰ চাকাটোত সোমাই গৈছে। কি বুলি ক'ম এতিয়া, দুৰ্ভাগ্য বুলিয়ে ক'ম। এতিয়া সেই কামটো যদি ৰেছপনচিবিলিটি হিচাপে এই বস্তুটো যদি বন্ধ কৰি দিয়া দিন, তেতিয়া চাগে এই ঘটনাখন নহ'লে হয় চাগে। কি যে কাম কৰে সেইকাৰণে পাৰিৰ দিশে দেখিছোঁ, কামবিলাক কৰে কিন্তু আধৰুৱা কৰি থৈ দিয়ে। আপোনালোকে নিজে দেখিছে যোনে যোনে গুৱাহাটীত থাকে, একেবাৰে খান্দিব, ভাল এটা ৰাস্তাটো খান্দি তাৰপিছত ৰাস্তাটো অৱস্থা বেয়া কৰি দিয়ে, তাৰপিছত কামটো খহি যোৱাৰ পিছত সেইকেইটা যদি পুতি চুতি ভালকৈ যদি ৰাস্তাটো বনাই দিয়ে, কি যায়, কিয় নকৰে? তেনেকুৱা আনৰেছপনচিবল কিছুমান কাম কৰে, কিয় বাৰু কৰে মই নাজানো। এইটো ৰাস্তা ইমান ভাল ৰাস্তাটো কাটি কুটি খতম কৰি দিয়ে। আপোনালোকে দেখিছে CCTV ফুটেজত, এইটো এটা ডাঙৰ গাঁত এটা খান্দি থৈছে, তাৰপিছত এই স্কুটিটো আহিলে পিছৰ ডিগিৰ পৰা তাত কিবা হৈ কিনে পৰি গৈছে চকাত। আৰু চা তাৰ ওচৰত থকা মানুহবিলাকে ড্ৰাইভাৰক দুখ দিছে বহুতে, আৰু কিছুমানে কৈছে আৰু এইটো গাঁতৰ কাৰণে হ'ব পাৰে। ড্ৰাইভাৰৰ এই CCTV ফুটেজত দেখা পাই আমি এটাই লক্ষ্য কৰিব পাৰোঁ, ড্ৰাইভাৰৰ কোনো দুখ নাছিল, মই যিমানখিনি CCTV কেমেৰাত ফুটেজত লক্ষ্য কৰিছোঁ। এই গাঁতটোৱে মেইন হৈছে প্ৰব্লেমৰ কাৰণ মই জনামতে, ঠিক আছে? সেইকাৰণে যিকোনো বস্তু কাম কৰিলে অলপ ৰেছপনচিবিলিটি লৈ কিনে কাম কৰিব লাগে। সেই ৰেছপনচিবিলিটি নথকাৰ বাবে এইবিলাক হৈছে। উন্নতি হ'ব লাগে, কনষ্ট্ৰাকশ্যন চলিব লাগে, গুৱাহাটী ডেভেলপ হ'ব লাগে, সেইবুলি জধে মধে জোখতকৈ বেছি হৈছে। তাৰমানে যিকোনো বস্তু জোখতকৈ বেছি হয় প্ৰদূষণ বুলি ক'ব পাৰি। আপুনি যিয়ে হওক, আপুনি ধৰি লওক আপুনি ভাত খাইছে, ভাত জোখত খোৱাটো ভালেই, কিন্তু জোখতকৈ বেছি খালে আপোনাৰ দেহাৰ কাৰণে ক্ষতি। ঠিক তেনেকুৱাই গুৱাহাটী টাউনত জোখতকৈ বেছি কনষ্ট্ৰাকশ্যন চলিছে আৰু আনৰেছপনচিবল মানুহকেইটাৰ ওপৰত এই দায়িত্ববিলাক সঞ্জি দিছে। এই ৰেছপনচিবল কিছুমান বস্তু থাকে, ইমান গাড়ী অহা যোৱা কৰে, ট্ৰেফিক ইমান ভিৰ, এই গৰমত গাঁতবিলাক খান্দি থৈ দিয়ে, যাবও নোৱাৰে গাড়ী, ভিৰ হৈ যায়, ৰখি মানুহকেইটা। আপোনালোকে নিজে লক্ষ্য কৰিছে কি অৱস্থা কি হৈছে গুৱাহাটীত এই গৰমত, এইবিলাক ঘটনা, এইবিলাকৰ কাৰণে আনৰেছপনচিবল কিছুমান কনষ্ট্ৰাকশ্যনৰ বাবে এইবোৰ হ'বলৈ পাইছে। একদম তাৰমানে ৰাস্তা চাস্তা একেবাৰে অৱস্থাই বেয়া কৰি দিয়ে, কিয় এনেকৈ কৰে? কামটো হৈ যোৱাৰ পাছত যদি ৰাস্তাকেইটাকো যদি ভাল কৰি দিয়ে আৰু গোটেইখিনি প্লেন কৰি দিয়ে, গাঁতবিলাক ঢাকি দিয়ে, কিনো যায় দিয়কচোন? আনৰেছপনচিবল মানুহ কিছুমানৰ কাৰণে এইবিলাক এটা মানুহৰ আশা পুৰা ধ্বংস কৰি দিয়ে। হেল্ল' বন্ধুৰা, আপোনালোকৰ মৰমত দীপক ইয়াৰ পৰা জনাইছোঁ, বাই বাই।